নমস্কাৰ তোমালোকে চাই আছা E-PATHSHALA ইউটিউব চেনেল। আজি এই যে ভিডিঅ' আছে এই ভিডিঅ'টোত মই তোমালোকক দেখাই দিব বিচাৰিছোঁ যে আমাৰ যিসকল ছাত্ৰ ছাত্ৰী BA BSC BCOM থাৰ্ড সেমিষ্টাৰত আছে তেওঁলোকৰ যি পৰীক্ষাৰ প্ৰপত্ৰ পূৰণ আছে সেই পূৰণটো কেনেকৈ কৰিব লাগিব। গতিকে আশা কৰিছোঁ তোমালোকক এই ভিডিঅ'তে কিছু পৰিমাণ হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে তোমালোকে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'বা, লগতে এই ভিডিঅ'টো যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা। গতিকে এতিয়া আহা আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া চোৱা তোমালোকৰ যি পৰীক্ষাৰ প্ৰপত্ৰ পূৰণ কৰিবলগা আছে সেই সকলোবিলাক এই ৱেবছাইটটোৰ জৰিয়তে হয়। এই ৱেবছাইটটোৰ লিংক মই তোমালোকক ডেছক্ৰিপশ্যন বক্সত দি থৈ দিম। তাৰ পৰা তোমালোকে আহিবা, আহি ইয়াত যিটো ষ্টুডেণ্ট লগইন অপশ্যন পাবা ইয়াত তোমালোকে জাষ্ট ক্লিক কৰিবা। এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তোমালোকৰ যিটো ইউজাৰ নেম আছিলে ইউজাৰ নেমটো ইয়াত দিবা, দি পাছৱৰ্ডটো তোমালোকৰ ডেট অফ বাৰ্থটোৱে হয় এনেকৈ দিব লাগিব। তাৰপিছত কেপচাটো দিবা, কেপচাটো দি ইয়াত লগইনত ক্লিক কৰিবা। গতিকে মই এই যি কেপচা আছে কেপচাটো দি লওঁ, লগইনত ক্লিক কৰি লওঁ। তাৰপিছত দেখাই আছোঁ তোমাক যেতিয়াই লগইন কৰিবা তোমালোকৰ আগত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। তাৰপিছত তোমালোকে ইয়াত ফৰ্ম ফিল আপত ক্লিক কৰিবা, ঠিক আছে। তাৰপিছত তোমালোকে চোৱা দুটা অপশ্যন পাবা, এটা আছে ফৰ্ম ফিল আপ ফৰ ৰেগুলাৰ পেপাৰ আৰু ফৰ্ম ফিল আপ ফৰ এৰিয়াৰ পেপাৰ। যদিহে তোমালোকৰ কিবা কাৰণত ফাৰ্ষ্ট ছেমিষ্টাৰত বেক আছিলে বা এৰিয়াৰ লাগিছিলে তেতিয়াহ'লে তোমালোকে ইয়াত ক্লিক কৰি কিনে তোমালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ যি বেক আছে সেই বেকৰ ফৰ্মটো ফিল আপ কৰিব পাৰিবা। ইয়াত বেক নাই তাৰ কাৰণে ইয়াত অহা নাই। এতিয়া তোমালোকক মই দেখাই দিব বিচাৰিছোঁ যে যি তোমালোকৰ ৰেগুলাৰ এক্সামিনেশ্যন আছে সেইটো কেনেকৈ ফিল আপ কৰিবা। গতিকে তাৰ বাবে ইয়াত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াতে তোমালোকক মই খুব এটা ইম্পৰ্টেণ্ট তথা ভাল খবৰ দিব বিচাৰিছোঁ যে অসম চৰকাৰে তোমাৰ প্ৰায় 12,600 পোষ্টৰ বাবে নতুনকৈ ভেকেঞ্চি ঘোষণা কৰিছে। তোমালোকে নিশ্চয় তাত এপ্লাই কৰিব পাৰিবা যিহেতুকে থাৰ্ড ছেমিষ্টাৰত আছে। ক্লাছ 8ৰ পৰা HS লেভেললৈকেও পাৰি, ডিগ্ৰী কৰিলেও পাৰি। যিহেতুকে তোমালোকৰ ডিগ্ৰী কমপ্লিট হোৱা নাই HS লেভেললৈকে যিসমূহ পদ আছে সেই পদসমূহত এপ্লাই কৰিব পাৰিবা। ডেছক্ৰিপশ্যন বক্সত মই কেইটামান ভিডিঅ'ৰ লিংক দি থৈ দিছোঁ। ডিটেইল তোমালোকে চাই ল'বা, চাই কিনে তোমালোকে এপ্লাই কৰিবৰ বাবে নাপাহৰিবা। এতিয়া চোৱা তোমালোকে ইয়াত ছেশ্যনটো চিলেক্ট কৰিব লাগিব। চিলেক্ট কৰি ছেমিষ্টাৰটো ইয়াত থাৰ্ড ছেমিষ্টাৰ আহিব। তাৰপিছত তোমালোকে চোৱা ইয়াত যিমানবিলাক পেপাৰ আছে পেপাৰবিলাক আহি যাব। গতিকে প্ৰথমতে তোমালোকৰ যিকেইখন ক'ৰ পেপাৰ আছে ক'ৰ পেপাৰকেইখন ইয়াত তোমালোকে এড কৰিব লাগিব। এড কৰিবৰ বাবে ইয়াত জাষ্ট এড অপশ্যনটোত ক্লিক কৰি গৈ থাকিবা। তাৰপিছত ইয়াত চোৱা, তাৰপিছত ইয়াত তোমালোকে ক্লিক কৰিবা, ঠিক আছে। ইয়াত তোমালোকৰ পেপাৰবিলাক আহি থাকিব। ইয়াৰ পিছত তোমালোকে 8G পেপাৰ চিলেক্ট কৰিব লাগিব। 8G হওক RC হওক যি পেপাৰেই নহওক সেইটো তোমালোকে চিলেক্ট কৰিব লাগিব। গতিকে ইয়াত তোমালোকে বিচাৰিবা যে তোমালোকৰ 8G পেপাৰ কোনখন হয়। তাৰপিছত তোমালোকৰ যিখনে হয় ইয়াত জাষ্ট তোমালোকে চিলেক্ট কৰিবা, ঠিক আছে। ইয়াত চিলেক্ট কৰাৰ পিছত ইয়াত তোমালোকৰ এড হ'ব, ইয়াত তোমালোকে দেখিছা। ইয়াৰ পিছত তোমালোকৰ AC পেপাৰখন তোমালোকে কি কৰিব লাগিব, চিলেক্ট কৰিব লাগিব। তাৰপিছত চোৱা তলৰ পিনে আহিব BA জিঅ'গ্ৰাফী থাৰ্ড ছেমিষ্টাৰ AC পেপাৰ্ছ। গতিকে ইয়াত তোমালোকৰ যিখন AC পেপাৰ হ'ব AC পেপাৰখন তোমালোকে এড কৰিব লাগিব। ইয়াত মই চোৱা তোমালোকৰ এটা মই ইয়াত প্ৰব্লেম পাইছোঁ। মই ফৰ্ম ফিল আপটো তোমালোকৰ কমপ্লিট কৰি দেখাব নোৱাৰিম কাৰণ ইয়াত গোটেইকেইখন AC পেপাৰ তোমালোকৰ এড হোৱা নাই এতিয়ালৈকে। কাৰণ জিঅ'গ্ৰাফী তোমালোকে যদি ইয়াত অপশ্যনটো চোৱা জিঅ'গ্ৰাফীৰ AC পেপাৰখন ইয়াত এড হোৱা নাই। কাৰণ যিহেতুকে এড হোৱা নাই গতিকে মই তোমালোকক গোটেইখিনি দেখাই দিব নোৱাৰিলোঁ, তাৰ বাবে মোক ক্ষমা কৰিবা। আৰু তোমালোকেও এনেকুৱা কিবা প্ৰব্লেম পাইছা নেকি যে তোমালোকৰ যিটো ছাবজেক্ট আছিলে ছাবজেক্টটোৰ ইয়াত পেপাৰখন এড হোৱা নাই, তেতিয়াহ'লে কমেণ্ট কৰি জনাবাচোন, আমিও জানিব বিচাৰোঁ কাৰ কেনেকুৱা ধৰণৰ সমস্যা হৈছে। কণ্টেক্ট কৰিব লাগিব। কণ্টেক্ট কৰি কিনে নিশ্চয় তোমালোকক জনাম যে যি সমস্যা আছে সেই সমস্যাসমূহৰ সমাধান কেনেকৈ আমি কৰিব পাৰিম। তাৰ বাবে তোমালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিবা, ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিবা। যদিহে E-PATHSHALA ইউটিউব চেনেল নতুনকৈ আহিছা তেতিয়াহ'লে E-PATHSHALA পৰিয়াললৈকে তোমালোকক স্বাগতম জনাইছোঁ। চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা।